নমস্কাৰ ষ্টুডিঅ'ত মই নৱজ্যোতি কলিতা তিনিটা শব্দ লিখি বিতৰ্কত সোমাই পৰিছে জুবিন গাৰ্গ সামাজিক মাধ্যমত একাংশই এতিয়া ভিন্ন ধৰণে বিভিন্ন ধৰণৰ মতামত কৰিছে কি আছিল এই তিনিটা শব্দ দেখাই লৈছোঁ তিনিটা শব্দ লিখি বিতৰ্কত জুবিন জুবিন গাৰ্গৰ বানানক ছ'চিয়েল মিডিয়াত বিতৰ্ক একাংশৰ গছ নাকাটিব নাপায় জুবিন গাৰ্গৰ এই পষ্টটোক লৈ এতিয়া একাংশই সৃষ্টি কৰিছে বিতৰ্ক উৰৰ সেতু নিৰ্মাণৰ নামত দীঘলী পুখুৰীত থকা ঐতিহ্যমণ্ডিত গছ কটাৰ বিৰোধিতা কৰিছিল সামাজিক মাধ্যমত বিভিন্নজনে বিভিন্ন ধৰণে আৰু ইয়াৰে বিৰোধিতা কৰি জুবিন গাৰ্গে লিখিছিল গছ নাকাটিব নাপায় জুবিন গাৰ্গৰ এই পষ্টটোক লৈ এতিয়া সৃষ্টি কৰিছে একাংশই বিতৰ্ক নেকাটিব নে নাকাটিব এই শব্দটোক লৈ একাংশই অনাহকত বিতৰ্কৰ সৃষ্টি কৰিছে সামাজিক মাধ্যমত জুবিন গাৰ্গৰ নেকাটিব শব্দটো ভুল প্ৰমাণিত কৰিব বিচাৰিছে একাংশই আৰু ইয়াৰ বাবে সৃষ্টি কৰিছে বিভিন্ন ধৰণৰ বিতৰ্ক আৰু এই সন্দৰ্ভতে জুবিন গাৰ্গৰ পত্নী গৰিমা শইকীয়া গাৰ্গে ছ'চিয়েল মিডিয়াত লিখিলে এনেকৈ বহু শব্দ আছে যি আমাৰ বপা ককাহঁতৰ মুখৰ বৰকৈ আতুই পিতুইকে কোৱা শুনিছিলোঁ বা শুনি আহিছোঁ পুৰণি বিহু নাম ধাই নাম জাত নাম বিয়া নাম ইত্যাদি শব্দবোৰ তেনেকৈ উচ্চাৰিত হৈ আহিছে গতিকে নেকাটিব আৰু নেপায় দুটা অতীজৰ পৰাই ব্যৱহৃত শব্দ অতি মৰমত আমাক কথাবোৰ বুজাওঁতে সৰুতে গাঁৱৰ বুঢ়া মেথাসকলে নেপায় নাযাবি নেজানে নেগায় নেনাচে এনেকৈ কোৱা শুনিছিলোঁ উজনিৰ প্ৰায় সকলোৱে হয়তো এইবোৰ শব্দ সৈতে ভালকৈ পৰিচিত ডক্টৰ ভূপেন হাজৰিকাদেৱৰ গীতৰ সাহিত্যতো এনে বহু নৈৰ্থক শব্দ ব্যৱহাৰ আছে গতিকে আজি এজন ব্যক্তিয়ে গছ নেকাটিব নাপায় বুলি লিখা এষাৰ কথাই অসমীয়া ভাষাক এনে কি ক্ষতিকাৰৰ প্ৰত্যাহ্বান আনিলে বুজাত অসুবিধা হৈছে কথাখিনিৰ মূল ভাৱ আৰু ভাষাৰ মনৰ সৰলতা প্ৰকাশ দেখোঁ কথাটো হ'ল নেকাটিব নেপায় আদি শব্দবোৰ সমাজত কথিত ৰূপত অতীজৰে পৰা চলি অহা শব্দ অসমৰ বহু লোকে এনেধৰণে উচ্চাৰণ কৰে এয়া কথিত ৰূপ জুবিন গাৰ্গে তেওঁৰ নিজৰ ফেচবুক প্ৰফাইলতে লিখিছে কোনো বাতৰি কাকত বা কোনো গ্ৰন্থত লিখা নাই তাক লৈ অনাহূলত বিতৰ্কৰ সৃষ্টি কৰাটো কিমান যুক্তিযুক্ত সেয়া ৰাইজে বিচাৰ কৰিব কিন্তু এনেধৰণৰ শব্দৰ ব্যৱহাৰ অতীজৰে পৰা হৈ আহিছে বৰ্তমানো চলি আছে এনেকৈ সামাজিক মাধ্যমত প্ৰতি উত্তৰ দিলে জুবিন গাৰ্গৰ পত্নী গৰিমা শইকীয়া গাৰ্গে মূল বিষয়টোৱে আছিল দীঘেলী পুখুৰীৰ পাৰত গছ কটাৰ বাবে সামাজিক মাধ্যমত সকলোৱে বিৰোধিতা কৰা আৰু যাৰ ফলত চৰকাৰেও এই সিদ্ধান্ত বিকল্প চিন্তা কৰিবলৈ বাধ্য হ'ল কিন্তু এই সময়তে একাংশই জুবিন গাৰ্গৰ লিখা পষ্টটোত পাননক লৈ গৰম কৰিছে সামাজিক মাধ্যম ডিএক্স নিউজ ৰিপৰ্ট ডিবি নিউজ